ছোৱালীজনী বয়স হ'ল 9 বছৰ। 9 বছৰীয়া ছোৱালীজনী প্ৰথম আলহী ঘৰত গৈছিলে। আলহী ঘৰৰ পৰা আহি থাকোঁতে বৰষুণ দি আছিল। বৰষুণৰ মাজত তুমুল বজ্ৰপাত পৰিল। বজ্ৰপাতত তাই আঘাতপ্ৰাপ্ত হৈ মানে অচেতন অৱস্থাত পথাৰত পৰি আছিলে। তাৰপিছত পথাৰত কাম কৰি থকা বনোৱাকেইটাই তাক দাঙি লৈ আহি ঘৰত লৈ আহে। আহি পেলাই লগে লগে তাৰমানে সেইটো ঘৰৰ মানুহে মোক হস্পিটেলত লৈ আহে। হস্পিটেলত মই চেক কৰি চাওঁ, গোটেই তাৰ পেটত গোটেইখিনি বজ্ৰপাতৰ চিন যিটো গোটেইখিনি তাৰ পেটত মাজত স্পষ্টকৈ দেখা পাই আছোঁ। আৰু কণ্ডিশ্যনটো খুব বেয়া, মানে তাৰ জিভাটো ওলাই আছে আৰু তাৰমানে চটপটাই আছে। গতিকে প্ৰাইমাৰী অৱস্থাত মই যিমানখিনি দিব লাগে গোটেইখিনি মই মেকআপ কৰি আছোঁ, দি আছোঁ। কিন্তু পেচেণ্টটো উন্নতমানৰ চিকিৎসাৰ কাৰণে জীৱন শৈলী প্ৰেৰণ কৰাৰ কাৰণে মই ৰেডি কৰিছোঁ। বছৰ 11 বছৰ।